নমস্কাৰ আজিৰ ক্লাছটো আমি পেডাগজিৰ ওপৰত কৰিম আৰু পেডাগজিৰ মাৰাথন ক্লাছ নাম্বাৰ 1 হ'ব যেহেতু আপোনালোকে সকলোৱে গমে পাইছে পৰীক্ষাৰ তাৰিখ ডিক্লেয়াৰ কৰিছে 29 ডিসেম্বৰত আপোনালোকৰ পৰীক্ষা হ'ব গতিকে পেডাগজিৰ আমি মাৰাথন ক্লাছটো যদি এতিয়া ষ্টাৰ্ট কৰি দিম তেতিয়া আপোনালোকৰ বহুতখিনি কভাৰ হ'ব এক্সামৰ আগলৈকে যেহেতু বেছি দিন নাই আৰু পৰীক্ষালৈকে সো আজি ক্লাছ 1ত আমি total 100 question discuss করিম আর ডাইরেক্ট কোয়েশ্চন ডাইরেক্ট অ্যানসার একদম ইম্পর্টেন্ট কোয়েশ্চন একদম এবিলাক সব টেট পরীক্ষাত হুদা প্রশ্নই হয় সি টেটৰ প্ৰশ্ন আছে ইয়াতে গতিকে ইম্পৰ্টেন্ট কোয়েশ্চনে ইয়াতে আনা হৈছে এটাও বাহিৰা প্ৰশ্ন মই মানে বেলেগ মানে ফালতু প্ৰশ্ন ইয়াতে নাই সব ইম্পৰ্টেন্ট প্ৰশ্ন হয় ওকে সো ডাইৰেক্ট কোয়েশ্চন ডাইৰেক্ট অ্যানসার তাৰ যাতে আপোনালোকৰ সময়বিলাক সেভ হয় সো এক নম্বৰ প্ৰশ্নটো হৈছে জেন্ডাৰ ইজ এন তো জেন্ডাৰ বা যেটো লিংগ বুলি কোৱা হয় হেতু কি হয় জেন্ডাৰ ইজ এন এটো সোশ্যাল কনস্ট্ৰাক্ট এটো এটা সমাজে আমাৰ তৈয়াৰ কৰা এটা বিষয় হয় যেটো লিংগটো ঠিক আছে নেক্সট প্ৰাইমেৰী সোশ্যালাইজিং এজেন্সি কি হয় যেটো আমাৰ প্ৰাথমিক সামাজিকৰণ যেটো এজেন্সি হেতু কাক কোৱা হয় প্ৰাইমেৰী সোশ্যালাইজিং এজেন্সি বুলি ফ্যামিলি কোৱা হয় ঠিক আছে একদম প্ৰাইমেৰী টু ফ্যামিলিৰ পিছত স্কুল আহি যায় তাৰপিছত নেক্সট কোয়েশ্চন টু হৈছে মেজৰ প্ৰপজিশন অফ জিন পিয়াজেছ থিওৰি ইজ তো পিয়াজেৰ থিওৰিৰ মেজৰ যিকেটা প্ৰপজিশন বা বচন তেওঁৰ আছিলে হেতু কি হয় মেজৰ প্ৰপজিশন হেতু হৈছে চিলড্ৰেনছ থিংকিং ইজ কোৱালিটেটিভলি ডিফাৰেন্ট ফ্ৰম এডাল্টছ তো তেওঁৰ থিওৰিৰ প্ৰধান যেটো কথা হেতু হৈছে যে শিশুসকলৰ যে থিংকিং হেতু কি হয় এডাল্টত কয় ডাঙৰত কয় কি হয় কোৱালিটেটিভলি মানে গুণগতভাৱে ডিফাৰেন্ট হয় বেলেগ হয় নেক্সট কোয়েশ্চন ক্যাৰেক্টাৰিষ্টিক্স অফ এ চাইল্ড ইন প্ৰি অপাৰেশনাল ষ্টেজ সো প্ৰি অপাৰেশনাল ষ্টেজ এটা এগৰাকী শিশুৰ ক্যাৰেক্টাৰিষ্টিক্স বা চৰিত্ৰ কেনেকুৱা হয় এন্ড অ্যাকৰ্ডিং টু জিন পিয়াজে সো এইটো কি হ'ব আনসাৰ হ'ব নম্বৰ এইটো হ'ব ইৰৰিভাৰ্সিবিলিটি অফ থট তেওঁলোকৰ যেটো ভাব যেটো থট বা চিন্তাধাৰা হেতু ৰিভাৰ্সিবল নহয় ইৰৰিভাৰ্সিবল হয় নেক্সট কোয়েশ্চন নেক্সট হৈছে ইন প্ৰগ্ৰেছিভ এডুকেশ্যন চিলড্ৰেন আৰ সিন এজ ঠিক আছে প্ৰগ্ৰেছিভ এডুকেশ্যনত চিলড্ৰেন বিলাকক শিশুসকলক কি কেনেকুৱাকৈ চোৱা যায় এক্টিভ এক্সপ্লোৰাৰ যিকোনো বিষয়ত তেওঁলোক খুব সক্ৰিয় কি হয় মানে এক্সপ্লোৰাৰ হয় যিকোনো বিষয় তেওঁলোকে এক্টিভলি এক্সপ্লোৰ কৰিব পাৰে এটো প্ৰগ্ৰেছিভ এডুকেশ্যনৰ মতে নেক্সট অ্যাকৰ্ডিং টু Vygotsky লাৰ্নিং ইজ Vygotskyৰ মতে লাৰ্নিং কি হয় সো অ্যাকৰ্ডিং টু Vygotsky লাৰ্নিং ইজ আ সোশ্যাল এক্টিভিটি এটা সামাজিক এটা কৰ্ম ঠিক আছে লাৰ্নিং ইজ আ সোশ্যাল এক্টিভিটি অ্যাকৰ্ডিং টু Vygotsky আহে এইবিলাক প্ৰশ্ন নেক্সট দা পিৰিয়ড দ্যাট ইনিশিয়েটস দা ট্ৰানজিশন টু এডাল্টহুড ইজ ঠিক আছে এডাল্টহুডলৈ যেটো ট্ৰানজিশন কৰা যেটো পিৰিয়ড হেতু পিৰিয়ডটো কি হয় দা পিৰিয়ড দ্যাট ইনিশিয়েট দা ট্ৰানজিশন টু এডাল্টহুড ঠিক আছে এডোলেসেন্সৰ পৰা গৈ পেলাই কি হয় এডাল্টহুডত মানে প্ৰৱেশ কৰে ঠিক আছে নেক্সট হৈছে আপোনাৰ in an elementary classroom it is important to dash the experience that the children bring with her ঠিক আছে এলিমেন্টাৰী ক্লাছৰুম এটাত কি হয় এগৰাকী শিশুৱে তেওঁৰ লগত যি বস্তু আজিখিনি জ্ঞান আনে বা অভিজ্ঞতা আনে হিনি কি কৰিব লাগে বিল্ড অন ঠিক আছে ইট ইজ ইম্পৰ্টেন্ট টু বিল্ড অন দ্য এক্সপেৰিয়েন্স নেক্সট Vygotsky refers to the verbal dialogue that children have with themselves as ঠিক আছে Vygotsky যিখিনি শিশুসকলৰ নিজৰ যিখিনি ডায়লগস যিখিনি তেওঁলোকৰ মানে ভাৰ্বাল ডায়লগ তেওঁলোকে যিখিনি কথা ক'ব পাৰে সেইখিনি কি হিচাপে ৰেফাৰ কৰিছে হিনি প্ৰাইভেট স্পিচ হিচাপে ৰেফাৰ কৰিছে নেক্সট এছ'চিয়েটিং উইথ টয়জ আৰ্টিকলছ অফ ক্লোথিং হাউসহোল্ড আইটেমছ occupations colors with specific sex is a demonstration of so এইবিলাক যেতিয়া স্পেসিফিক কৰি দিয়া হয় যেনে লৰাৰ কাৰণে বেলেগ খেলনা ছোৱালীৰ কাৰণে বেলেগ লৰাৰ কাৰণে বেলেগ কাপোৰ ছোৱালীৰ কাৰণে বেলেগ অকুপেশনস কালাৰ হে সকলোৱে ডিফাৰেন্সিয়েট কৰি শিশুসকলক বুজাই দিয়া হয় হেতু কি বুলি কোৱা হয় হেতু হৈছে জেন্ডাৰ ষ্টেৰিঅটাইপিংৰ বা যেটো আপোনাৰ লিংগ বৈষম্যতা হেতু হেয়া হয় বুলি কোৱা হয়
ঠিক আছে a teacher should এগৰাকী শিক্ষকে কি কৰিব লাগে communicate that she respects and values the all cultures in the classroom ঠিক আছে শ্ৰেণী কোঠাত যিবিলাক শিশু আছে ল'ৰা ছোৱালী আছে তেওঁলোকৰ প্ৰতিটোৱে বেলেগ বেলেগ কালচাৰৰ পৰা আহিব পাৰে তো প্ৰতিগৰাকীয়ে কালচাৰক ৰেসপেক্ট এণ্ড ভ্যালু দিয়াটো তেওঁৰ কৰ্তব্য বা দায়িত্ব Next, the Right to Education Act 2009 advocate. So 2009 চনৰ যিখন Right to Education Act এটো বহুত ইম্পৰ্টেন্ট হয় তো Right to Education Act কি advocate কৰে So Right to Education Act advocate inclusive education ঠিক আছে inclusive education মানে সকলোকে সামৰি লোৱা শিক্ষাৰ ক্ষেত্ৰত Next, this is the philosophy that all children have a right to get equal education in a regular school system ঠিক আছে so inclusion এই philosophy to inclusive education বা inclusion একে কথা হয় ইয়াৰ এই philosophy-টোৰ অৰ্থটোৱে হৈছে যে কি হয় সকলোবিলাক শিশুৰে কি থাকিব লাগিব equal right to get a education regular school systemত equal education পোৱাটো এটা তেওঁলোকৰ right হয় তো inclusion or inclusive educationৰ এটোৱে হয় concept-টো Next, children can learn effectively শিশুসকলে effectively learn কৰিব পাৰে কেতিয়া যেতিয়া হিহঁতে actively participate কৰে in different activities Next, children should ask questions in the classroom শিশুসকলক ক্লাছত encourage কৰিব লাগে to ask questions okay Next, in a constructivist frame learning is so constructivist ফ্ৰেমত লাৰ্নিং কি হয় এক্টিভ এণ্ড সোশিয়াল ইন ক্যাৰেক্টাৰ ঠিক আছে লাৰ্নিং এক্টিভ হয় সক্ৰিয় আৰু সামাজিক হয় বুলি কোৱা হৈছে কিন্তু কনস্ট্ৰাকটিভিষ্ট সকলৰ মতে নেক্সট When teachers have positive beliefs about students and their abilities, the students. So, এগৰাকী শিশুৰ বিষয়ে যেতিয়া এগৰাকী শিক্ষকৰ পজিটিভ কিছুমান ধাৰণা থাকিব হিহঁতৰ এবিলিটি মানে ক্ষমতাৰ ওপৰত তেতিয়া শিশুসকল কি হয় বহুত বেছি ইগাৰ হয় মানে বহুত ইচ্ছুক হয় আৰু মোটিভেটেড হয় টু লাৰ্ন ঠিক আছে নেক্সট চিলড্ৰেনছ এৰৰ শিশুসকলে যে ভুল কৰে এৰৰ কৰে সেইটো কি হয় আৰ এ পাৰ্ট অফ লাৰ্নিং এণ্ড গিভ এন ইনচাইট ইনটু দেয়াৰ থিংকিং আৰু সেইটো ভুলটো কৰিব লাগে বুলি কোৱা হয় যেতিয়া সিহঁতৰ থিংকিং কেপাচিটিটো বিল্ড হয় Next, assessment কি হয় assessment is a part of teaching learning process ঠিক আছে এটো ইভালুয়েশন আমি লওঁ বা assessment কৰা হয় ল'ৰা ছোৱালীসকল সেইটো এটা teaching learning or processor এটা part হয় Next, a teacher can encourage children to become effective problem solver ঠিক আছে এগৰাকী শিক্ষকে এগৰাকী শিশু effective problem solver হিচাপে বনাব তৈয়াৰ কৰিব পাৰে কেনেকুৱা কয় encouraging children to make guesses and to look multiple solutions to the problem ঠিক আছে শিশুসকলক গেছ কৰিব শিকাব লাগে আৰু যিকোনো এটা প্ৰবলেমৰ মাল্টিপল সলিউশনছ যাতে হিহঁতে উলিয়াব পাৰে এনেকুৱা ধৰণে হিহঁতৰ থিংকিং কেপাচিটিটো ডেভেলপ হয় আৰু হিহঁতে ইফেক্টিভ প্ৰবলেম সলভাৰ হিচাপে নিজকে গঢ় তুলি লৈ দিব পাৰে Next, use of methods where learners' own initiative and efforts are involved in is an example of ঠিক আছে so learner যেতিয়া মানে শিশুসকলৰ যেতিয়া নিজৰ ইনিশিয়েটিভ থাকিব কিবা এটা মেথড মানে যেতিয়া মানে হিহঁতে শিকিব তো সেই মেথডটো কি মেথডৰ এক্সাম্পল লাৰ্নাৰ সেন্টাৰ্ড মেথড হয় ঠিক আছে তো টিচাৰে যেতিয়া কৰিব এইটো টিচাৰ সেন্টাৰ্ড হয় তো শিশুসকলে নিজে যেতিয়া কৰিব এইটো লাৰ্নাৰ সেন্টাৰ্ড মেথড বুলি কোৱা হয় বা চাইল্ড সেন্টাৰ্ড মেথড বুলি কোৱা হয় Which question encourages a deep style of thinking ঠিক আছে সো ইয়াতে আসলতে অপশনস আছিল কেটামান চাৰিটা তাৰে অপশনৰ এই এটা প্ৰশ্ন দিছে চাৰিটা তাৰে এইটো প্ৰশ্নটোৱে মানে deep style of thinking বুজায় হেতু হৈছে যে what does it mean to say that addition is the opposite to subtraction তো এইটো এটা মানে থিংকিংৰ এটা হেয়া হ'ব পাৰে এনকাৰেজমেন্ট হ'ব পাৰে Next, to meet the individual difference of learners, which step is required? ঠিক আছে প্ৰতিগৰাকী লাৰ্নাৰৰ ইন্ডিভিজুৱেল ডিফাৰেন্স ব্যক্তিগত যি পাৰ্থক্য আছে হেটা মানে পাৰ্থক্যবিলাক চিনি উলিয়াবৰ কাৰণে কি স্টেপ ৰিকুৱায়াৰ হয় নাম্বাৰ এইটো হৈছে ইন্ডিভিজুৱেলছ এবিলিটিজ এছেছড একিউৰেটলি ইন্ডিভিজুৱেলাইজেশ্যন অফ ইনষ্ট্ৰাকশ্যন আইডেন্টিফিকেশ্যন অফ স্পেচিয়েল টেলেণ্টছ ঠিক আছে এইকেইটা এবিলিটিবিলাক কি কৰিব লাগিব একুৰেটলি এছেছ কৰিব পাৰিব লাগিব প্ৰতিগৰাকী শিশুৰে প্ৰতিটো ষ্টুডেণ্টৰে আৰু ইনষ্ট্ৰাক্ট দিব লাগিব ইন্ডিভিজুৱেলি প্ৰতিগৰাকীৰ কাৰ কি প্ৰব্লেম আছে সেই হিচাপে ইনষ্ট্ৰাকশ্যন দিব লাগিব আৰু স্পেচিয়েল টেলেণ্টছবিলাক আইডেন্টিফাই কৰিব পাৰিব লাগিব
Next, supplementary law of Thorndike. So Thorndikeৰ supplementary law টোৰ ওপৰত প্ৰশ্ন আহে। So supplementary law টো কি হয়? Law of multiple responding, যিটো law of multiple responding টো Thorndikeৰ supplementary law বুলি কোৱা হয়, ঠিক আছে? Law of multiple responding মনত ৰাখিব। Next, which situation is based on child-centered education? ঠিক আছে? Child-centered education হৈছে problem-based, guided discovery, demonstration. So এই কেটা এইবিলাক ফলো কৰিলে এইটো চাইল্ড চেণ্টাৰ এডুকেশ্যনৰ কিছুমান সিচুৱেশ্যন হয়। প্ৰবলেম বেসড এইবিলাক সিহঁতক গাইড কৰি পেলাই সিহঁতক নিজেই কিছুমান ডেমনষ্ট্ৰেশ্যন কৰি পেলাই সলভ কৰিবলৈ এইবিলাক চাইল্ড চেণ্টাৰ এডুকেশ্যনৰ সিচুৱেশ্যনত পৰে। এক্সাম্পল অফ ইন্ট্ৰিনসিক মোটিভেশ্যন। চ' ইন্ট্ৰিনসিক মানে শিশুসকল কেতিয়া মানে একদম খুব মানে সেয়া মোটিভেশ্যন কেতিয়া পায় সেইটো হৈছে প্ৰেইজ, যেতিয়া শিক্ষকে সিহঁতক প্ৰেইজ কৰিব যিকোনো ক্ষেত্ৰত, ঠিক আছে, প্ৰশংসা কৰিব। তো ইন্ট্ৰিনসিক মোটিভেশ্যন এটা পায় শিশুসকলে। প্ৰপাউণ্ডাৰ অফ মাল্টিপল ইণ্টেলিজেন্স থিয়ৰী। চ' মাল্টিপল ইণ্টেলিজেন্স থিয়ৰী কোনে প্ৰপাউণ্ড কৰিছিলে মানে উলিয়াইছিলে? হাৱাৰ্ড গাৰ্ডেনাৰে, ঠিক আছে? হাৱাৰ্ড গাৰ্ডেনাৰে ইজ দ্য প্ৰপাউণ্ডাৰ অফ মাল্টিপল ইণ্টেলিজেন্স থিয়ৰী। নেক্সট, হুইচ পেৰেণ্টিং ষ্টাইল ইজ মষ্ট ইফেক্টিভ ফৰ ডেভেলপমেণ্ট of children's social competence, ঠিক আছে? সামাজিক যিটো কম্পিটেন্স যিটো আছে প্ৰতিযোগিতা কৰা যিটো সেয়া, তো সেইটো কেনেকুৱা ধৰণৰ পেৰেণ্টিং ষ্টাইলে কি কৰে? ষ্টাইলটো বহুত বেছি ইফেক্টিভ হয় যাতে শিশুৰ সেই ছ'চিয়েল কম্পিটেন্সটো বৃদ্ধি পায় বা ডেভেলপ হয়। এইটো হৈছে অথৰিটেটিভ, ঠিক আছে? অথৰিটেটিভ পেৰেণ্টিং ষ্টাইল। Next, which tool is appropriate for formative assessment? So formative assessment বিলাকৰ কাৰণে কি টুল যিবিলাক ইউনিট পৰীক্ষা হয় আৰু ইউনিট টেষ্ট বিলাকৰ কাৰণে কেনেকুৱা ধৰণৰ টুলবিলাক এপ্ৰপ্ৰিয়েট হয়? সেইবিলাক হৈছে কুইজেছ, ক্ৰাইটেৰিয়া, ৰেফাৰেন্স টেষ্ট, গ্ৰুপ ডিছকাশ্যন। এইবিলাক কিছুমান ফৰ্মেটিভ এছেছমেণ্টৰ কাৰণে এপ্ৰপ্ৰিয়েট টুল হয়। ছামেটিভ এছেছমেণ্ট যিটো আমি বছৰিকীয়া বা ছয়মাহিলীয়া যিটো আমি কৰোঁ আৰু সেইটো পৰীক্ষা বা এছেছমেণ্টটো সেই ছামেটিভ এছেছমেণ্ট বুলি কোৱা হয়। আৰু সেইটোক আৰু এটা নাম দিয়া হৈছে, সেইটো কি হয়? সেইটো ফৰ্মেল এছেছমেণ্ট বুলিও কোৱা হয়, ঠিক আছে? ছামেটিভ এছেছমেণ্ট অৰ ফৰ্মেল এছেছমেণ্ট। নেক্সট, লাৰ্ণিং ডিজেবিলিটি কেন বি এপ্ৰপ্ৰিয়েটলি ডিফাইনড এজ। যেতিয়া শিশুসকলৰ লাৰ্ণিং ডিজেবিলিটি হয় মানে পঢ়িব নোৱাৰে, পাঠটো পঢ়িব নোৱাৰে, তেতিয়া ইট ইজ ইন্ট্ৰিনসিক এণ্ড ডিউ টু চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম ডিছফাংচন। চ' এইটো কিছুমান নাৰ্ভাছ ছিষ্টেম ডিছফাংচনৰ কাৰণেও হ'ব পাৰে। চ' এনেকুৱা ধৰণৰ কিছুমান স্পেচিফিক প্ৰব্লেমেটিক চাইল্ড থাকে, চ' দে হেভ ছাম লাৰ্ণিং ডিজেবিলিটি। নেক্সট, ডেভেলপমেণ্ট কি হয়? ইট ইজ দ্য প্ৰডাক্ট অফ দ্য ইণ্টাৰেকশ্যন অফ হেৰিডিটেৰী এণ্ড এনভাইৰনমেণ্ট, ঠিক আছে? চ' বিকাশ বা যিটো ডেভেলপমেণ্ট কোৱা হৈছে সেইটো হেৰিডিটেৰী মানে বংশানুক্ৰমিক আৰু পৰিৱেশৰ ইণ্টাৰেকশ্যন যেতিয়া হয় সেইটো ডেভেলপমেণ্ট বুলি কোৱা হয়। নেক্সট, কেৰেক্টাৰিষ্টিক্স অফ ছ'চিয়েল কনষ্ট্ৰাক্টিভিষ্ট এপ্ৰ'চ অফ লাৰ্ণিং। চ' ছ'চিয়েল কনষ্ট্ৰাক্টিভিষ্ট এপ্ৰ'চ অফ লাৰ্ণিঙৰ চৰিত্ৰ বা কেৰেক্টাৰিষ্টিক্স হৈছে এমফেচিছ অন কলাবৰেশ্যন উইথ আদাৰ্ছ ফৰ লাৰ্ণিংছ। চ' এমফেচিছ অন কলাবৰেশ্যন উইথ আদাৰ্ছ ফৰ লাৰ্ণিং। লাৰ্ণিঙৰ কাৰণে শিক্ষাৰ কাৰণে বেলেগৰ সৈতে যেতিয়া কলাবৰেশ্যন কৰা হ'ব তাৰ ওপৰত এমফেচিছ কৰাটোৱে হৈছে ছ'চিয়েল কনষ্ট্ৰাক্টিভিষ্ট এপ্ৰ'চৰ কেৰেক্টাৰিষ্টিক্স। Next, the term inclusion means educating child with special need in the regular classroom. So inclusion এই টার্মটোৱে কি বুজায়? So special need in the classroom, it most of the time. So কিছুমান চিলড্ৰেনক স্পেচিয়েল নিড হয় মানে ক্লাছৰুমত বেছি সময় দিবলগীয়া হয়, তো এইটোৱে ইনক্লুজন বুজায়, ঠিক আছে? A child who is high and low in characteristic will remain so at later stage. This statement stresses on the importance of. So এগৰাকী শিশু যেতিয়া যদি হাই হয় বা ল' হয় ইন কেৰেক্টাৰিষ্টিক পিছতো এনেকুৱা ধৰণৰ হ'ব। চ' এই ষ্টেটমেণ্টটোৱে কিহৰ ওপৰত ষ্ট্ৰেছ কৰিছে? এইটো হৈছে হেৰিডিটেৰী, বংশানুক্ৰমিক। Next, the domains of development such as physical, cognitive, social and emotional. So এইবিলাক হৈছে ডেভেলপমেণ্টৰ ডমেইন, ঠিক আছে? Physical, cognitive, social, emotional এইবিলাক domain of development are developed in which process? So these domains are developed in integrated and holistically, okay? Next, a teacher's role is, এগৰাকী শিক্ষকৰ role, creating a relaxed space where
children learn through dialogue and inquiry. Okay, so শিশুসকলৰ বাবে কি কৰিব লাগিব এটা ৰিলেক্স স্পেচ এটা ক্ৰিয়েট কৰিব লাগিব য'ত চিলড্ৰেনে লাৰ্ণ কৰিব পাৰে থ্ৰু কিছুমান ডাইলগ ডেলিভাৰী এণ্ড ইনকুৱাৰী মানে থিংকিং কেপাচিটি বিল্ড কৰি পেলাই নেক্সট ক্লাছৰুম হুইচ এনকাৰেজ ৰিচ লাৰ্ণিং ইজ a classroom with open activity corners and a variety of children's literature in open shelves accessible at any time of the day. So open activity corners থাকিব লাগে এটা rich classroomত আৰু কিছুমান children literature কাৰণে variety of shelves থাকিব লাগে আৰু হেবিলাক যিবিলাক accessible হয় আৰু any time of the day. Next, the National Curriculum Framework 2005 derives its understanding from so National Curriculum Framework 2005 ঠিক আছে National Curriculum Framework 2005 খনৰ derives its understanding from to কোনটো থিওৰি পৰা মানে তাৰ হেয়া লোৱা হৈছে এই National Curriculum Framework খন Constructivismৰ পৰা ঠিক আছে so from Constructivism. The children in a classroom can be considered to be motivated if they ask questions seeking clarification from the teacher. So the children in a classroom can be considered to be motivated. जो motivated বুলি কিতিয়া কোৱা হয় যেতিয়া হিহতে কি কৰে question সুধে ঠিক আছে যদি কিবা ডাউট থাকে clarification বিচাৰি question সুধে. Children acquire gender role from so gender role এবিলাক কেতিয়া কৰ পৰা হিহতে হিকে media socialization and culture পৰা. Giftedness in children can be attributed to to lora sali jo kisman giftedness thake no to mane gifted child thake talented thake to these are some attribution of hereditary bongkhanukramic and environmental pora hoy. Children coming from socio-economically disadvantaged backgrounds and need a classroom environment. So socio-economically disadvantaged background or pora ajitya lora swali ahibo pispora sampradayar pora to kenikwa dhornor then কেনেকুৱা ধৰণৰ values হিহঁতক দিব লাগে values and uses their cultural and linguistic knowledge so হিহঁতে কি কৰে কিছু বিলাক values লৈ হে বা cultural বা linguistic knowledge লৈ হেয়াই হিহঁতে প্ৰয়োগ কৰে আৰু তাক ডেভেলপ কৰাৰ কাৰণে চেষ্টা কৰিব লাগে patterns of divergent thinking identify children who are creative তো ডাইভাৰজেন্ট থিংকিং যেতিয়া মানে বিভিন্ন বিষয় এনেকৈ চিন্তা কৰিব পাৰিব তো তেতিয়া সেইটোৱে কি কৰে ক্ৰিয়েটিভ চিলড্ৰেন বিলাক আইডেন্টিফাই কৰে নেক্সট ষ্টিমুলাছ মেমৰি ফিয়াৰ এটেনশ্যন হুইচ ইজ এন ইমোশ্যন এই চাৰিটাৰ ইমোশ্যন কোনটো হয় ষ্টিমুলাছ মেমৰি ফিয়াৰ এটেনশ্যনৰ ফিয়াৰ বা ভয় এইটো এটা ইমোশ্যন বা আবেগৰ উদাহৰণ হয় ফ্ৰম ৱেৰ টু ষ্টাৰ্ট ইন অৰ্ডাৰ টু লাৰ্ণ এনি নিউ লেংগুৱেজ association between letters and words ঠিক আছে letters and words ৰ মাজত association কৰিব জানিব লাগিব the term that defines mathematics related disability is so mathematics or related কিছুমান লৰা ছোৱালীৰ problems থাকে mathematics related তো এইটো কি এই টার্মটো কি বুলি কোৱা হয় so যেতিয়া mathematics related disability থাকে সেই টার্মটো কি বুলি কোৱা হয় ডিসক্যালকুলিয়া বুলি কোৱা হয় তো বা ডাইস্ক্যালকুলিয়া বুলিও কোৱা হয় এইটো আপনি যেনেকৈ উচ্চাৰণ কৰে আৰু নেক্সট সাকসেসফুল ইনক্লুজন ইনক্লুডস sensitization quality of good teaching includes good teaching includes democratic sympathetic desirable information provider এইবিলাক হৈছে good quality good teaching next expectancy theory of motivation so motivation or expectancy theory etu kune dise by Victor Bloom thik ase Victor Bloom expectancy theory of motivation okay so aji 50 টাই কৰো নেক্সট ক্লাছত আমি আৰু 50 টা কৰিম 100 টা কৰিম বুলি ভাবিছিলো কিন্তু বেছি দীঘলীয়া হৈ যাব ক্লাছটো বোৰিং হৈ যাব সো আজি 50 টা কৰিলো নেক্সট ক্লাছত আমি আৰু 50 টা কৰিম 50 টা কৰিলে মেবি বহুত বেছি impactful হব বুলি মই ভাবিছো তো এখানে 50 টাতে আজি শেষ কৰিলো আৰু নেক্সট ক্লাছত আমি ম্যাৰাথন ক্লাছৰ পাৰ্ট 2 ডিসকাস কৰিম সো ভিডিও বিলাক চাই থাকিব পৰীক্ষাৰ আগলৈকে আমি ভিডিও দিয়ে থাকিম যিমান পাৰো কন্টিনিউয়াসলি দিবৰ চেষ্টা কৰিম আৰু ম্যাথছ পাৰ্ট 2 টো ইনক্লুড কৰিছে আপোনালোকে নিশ্চয় গম পাইছে সো ম্যাথছৰ ভিডিও পাৰিলে আমি লৈ আনিবৰ চেষ্টা কৰিম আৰু বাকি আসাম এণ্ড ইটস পিপল পেডাগজি আপোনালোকে পাই থাকিব বাকি কারেন্ট অ্যাফেয়ার্স আৰু দিবৰ কাৰণে চেষ্টা কৰিম সো ভিডিওটো চাই যদি ভাল পাইছে লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব গোটেইখিনি কৰিব ধন্যবাদ